চাউল চালিবলৈ চেনাই তিয়ৈ সুবৰ্ণ চালনী ঐ সুবৰ্ণ চালনী ঐ বহি নুজাৰিবলৈ কোলা অ হাই হাই উৰে জীৱনলৈ চেনাই তিয়ঐ কৰি ভাল লাগিছে, অতি আনন্দৰ বিষয় যে এনএডিচিয়ে এনেধৰণে পৰিকল্পনা কৰিছে। বিশেষকৈ মই প্ৰসন্ন গগৈক শলাগ লৈছোঁ যে ইমানবিলাক ল'ৰা ছোৱালী ইমান শৃংখলাবদ্ধভাৱে তেওঁলোকক চাৰ্টিফিকেট প্ৰদান কৰা হৈছে আৰু সুন্দৰকৈ তেওঁলোকে নাচিছে, ঢোল বাদন কৰিছে, পেঁপা বজাইছে, গোটেই ল'ৰা ছোৱালীখিনিক যেনেধৰণে শিকাইছে তেনেধৰণে শিকিছে। সেইটো বৰ আনন্দৰ বিষয় যে নতুন প্ৰজন্মই শিকিবলৈ আগবাঢ়ি আহিছে। ইয়াত কিমান কণ কণ মইনাহঁতো আছে আৰু তাতকৈ যুৱক যুৱতীসকল, আনকি কিছুমান মহিলা গৃহিণী আছে, তেওঁলোকেও তাত অংশগ্ৰহণ কৰিছে। এইটো বৰ আনন্দৰ কথা যে আমাৰ যিটো বতৰৰ বিহু বুলি কওঁ, বতৰৰ বিহু কোনেও ক'ব নোৱাৰাকৈ ঢোলৰ যেতিয়া মাত শুনে, পেপাৰ মাত শুনে, তালৰ মাত শুনে, তেতিয়া ক'ব নোৱাৰাকৈ আমাৰ যেনেকৈ বতৰৰ লগত, প্ৰকৃতিৰ লগত সম্পৰ্ক থকা বিহুটো উপস্থাপন কৰিছে। আৰু মই নিজেও এইখন বিহুতলীত ভাগ ল'বলৈ পাই আনন্দিত হৈছোঁ। ভাল হওক আগলৈকো এনেধৰণে এওঁলোকে যাতে যি অনুষ্ঠান পৰিৱেশন কৰিছে এনেকুৱা ধৰণে প্ৰসন্ন আৰু আয়োজন কৰা, আৰু তেওঁৰ লগতে যিসকল জড়িত হৈ আছে এই অনুষ্ঠানটোৰ লগত, এইটো সঁচাকৈ বৰ আদৰ্শৰ আৰু আদৰণীয়, ভাল পাইছোঁ। এটা সময় আছিল যিটো সময়ত আপোনাৰ বিহু নামত প্ৰতিগৰাকী লোকৰ মাজত এক আনন্দৰ বন্যা বলিছিল, প্ৰতিগৰাকী লোকৰ মাজত হাঁহিৰ এটা চাপ দেখিবলৈ পোৱা গৈছিল। যদিও বা এতিয়া আপোনাৰ স্বাস্থ্যটো অলপমান হ'লেও সামান্য পৰিমাণে ক'ৰবাত নহয় ক'ৰবাত বেয়া, তথাপিও আপুনি এই পৰিৱেশত বিলীন হৈছে, খুব সুন্দৰভাৱে বিহু গোৱা ইতিমধ্যে দেখিছোঁ। আপোনাৰ এনে এটা পৰিৱেশৰ মাজত সেই ল'ৰালি কালৰ দিনবোৰলৈ কেনেকৈ মনত পৰে, কিবা তেনেকুৱা মনত পৰাৰ কিবা কথা? আমি পথাৰৰ বিহু মাৰিছোঁ, আমি এনেকৈ খুব মানে এই ধৰা হেৰি লগত যিটো অংক অংক বিহু, সেইটো বিহু আমি মৰা নাছিলোঁ। আমি মনৰ উল্লাসত আনন্দত বোকা খচকি আমি পথাৰত বিহু মাৰিছিলোঁ, গছৰ তলত বিহু মাৰিছিলোঁ। আৰু তেতিয়া আমাক কোনেও প্ৰশিক্ষণ দিয়া নাছিলে, ক'ব নোৱাৰাকৈ আমি কৰিছিলোঁ। গতিকে সেইবিলাক আমাৰ দিনৰ যিবিলাক আমাৰ দিনৰ সময়লৈ মনত আছে। আৰু সেইখিনি সময়তে আমি যেতিয়া 1975 চনত
অল ইণ্ডিয়া ফোক সং ফেষ্টিভেল হৈছিল কলিকতাত, তেতিয়া সেই সময়ত ৰুদ্ৰবৰুৱা ছাৰে, নৈতকৰ ৰুদ্ৰবৰুৱা ছাৰে অসমৰ পৰা প্ৰতিনিধিত্ব কৰি তালৈ লৈ গৈছিলে আৰু আমিবিলাকেও তাক ভাগ ল'বলৈ পাইছোঁ। এইবোৰ আমি তেনেকুৱাকৈ কৰিব পৰা নাছিলোঁ, কিন্তু নাচিছিলোঁ, গীত গাইছিলোঁ আৰু ক'ব নোৱাৰা হৈ গৈছিলোঁ, যিটো আত্মহাৰা। চাউল চালিবলৈ চেনাই তিয়ৈ সুবৰ্ণ, চালনী ঐ সুবৰ্ণ, চালনী ঐ বহি নুজাৰিবলৈ কোলা, ও হাই হাই উৰে জীৱনলৈ চেনাই তিয়ৈ আশাল কৰি পাই বিহু প্ৰস্তুতি চলি আছে, আমাৰ আখৰা চলি আছে আৰু এনেকৈ বিভিন্ন প্ৰান্তত এনেকৈ নচা হ'ব অসমৰ য'ত য'ত বিহুতলিত, গতিকে সেয়া বাকী সকলো। যদি তোমাৰ মুখত যিহেতু বিহুৰ বিহু সকলোৰে লাগি আছে, গতিকে এটা যদি যোজনা শুনিবলৈ পাওঁ। আমাৰ কি সুন্দৰকৈ আহিছে বাইদেউসকলৰ পৰা চাওক, প্ৰজন্ম চাওক।